চিকুৱাইটো ন মানে আমাৰো কথা আছে ন হয়নে নহয় এইফালে খুলি দিওঁ ন খুলি দিওঁ বিলটো থাকক যোৱাবাৰ মোৰ মানে মোবাইল মই ইয়াতে আনিছিলোঁ দেই অলপমান মানে খেলি মেলি হৈ গৈছিল পোৱা নাছিলোঁ মোবাইলটো মানে এতিয়া নহয় মোটামুটি এক বছৰ হ'ল মই আৰু এটা মোবাইল লৈছিলোঁ পিছত পালোঁ মই মই পেকেটটো ওলাইছে চিল পেকে হয় ন পেকেটটো বাৰু চিলি আছে খুলি দিয়ক একো নহয় অঁ খুলি দিয়ক